Prideist Entertainment presents. কান্দি থাকিব নাপায় মা, মোলৈ চোৱা, মইতো তাৰ মা, মইতো কন্দা নাই। আপোনাক দেখিতো মোৰ সাহস বাঢ়ে মা। আপোনালোকক যিকেইটা পোষ্টত মই মানে মায়ে এপইণ্ট কৰিব বিচাৰিছিল, সেইকেইটা পোষ্টত মই মোৰ বিশ্বাসী দুজনক এপইণ্ট কৰিছোঁ। অৱশ্যে মাৰ সন্মতিতে কৰিছোঁ। মানুহজনক লৈ মোৰ বৰ চিন্তা হৈছে। তেখেতে ভাবে ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত দীপ আৰু দীপনৰ হাত আছে। মোৰ খুব ভয় লাগে জানা তুলিকা, জানোচা তেওঁ। ভয় নকৰিবা, ৰূপদাই তেনেকুৱা একো কাম নকৰে। হে প্ৰভু, দয়া কৰা, অন্ততঃ প্ৰিয়াৰ কাৰণে ৰাজক উভতে আনা প্ৰভু। নেক্সট বাজেটত টকাটো অহাৰ আগতে তোৰ অংকটো তাত মিলাই দিম। এতিয়া ঘৰৰ সকলোবোৰ মোৰ হাতৰ মুঠি। তই সকলোকে তোৰ দৰে কিয় ভাবিছ? কমল তেনেকুৱা ল'ৰা নহয়। আজিলৈকে সি এইখন ঘৰৰ মংগলৰ বাবে বহুতো কৰিছে, সি এইখন ঘৰৰ বেয়া চিন্তা কৰিব নোৱাৰে। তুমি কথাবোৰ ভালদৰে ভাবি চোৱা, তুমি ভবা তুমি লোৱা সকলো সিদ্ধান্ত শুদ্ধ নহবওতো পাৰে। ভুলেই হওক বা শুদ্ধই হওক, মই মোৰ সিদ্ধান্ত সলনি নকৰোঁ। সকলো তোমাৰ মতে নহয়। আৰু তই বিচৰা মতে মই কৰিব নোৱাৰো মা। মই কিন্তু কৈ দিলো তোমাৰ এই সিদ্ধান্তৰ বাবে এদিন আমি সকলোৱে পস্তাব লাগিব। যদি মোৰ এই সিদ্ধান্ত ভুল হয় তাৰ বাবে দায়ী তহঁত, কাৰণ তহঁতৰ বাবে মই এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লো। ব্যৱসায়ৰ কামত মন দিয়াৰ সলনি যদি তহঁতি সম্পত্তি ভাগ কৰাত লাগি যাও, মোৰ কি উপায় আছে ক? সেই বুলি তুমি আমাৰ এই সকলো ব্যৱসায় যাৰে তাৰ হাতত সঁপি দিবা নেকি? যাৰে তাৰে হাতত নহয়, কমল আমাৰ আপোন। আমাৰ নহয়, কেৱল তোমাৰ। যেতিয়া এই আপোনবিলাকে হাফ হৈ আমাক সকলোকে খুটিব, সেইদিনা তুমি তোমাৰ ভুল বুজি পাবা। মই ভাবিছোঁ আজি মই যামগৈ, কাইলৈ দেউতাৰাও আহি পাব। মা, দুদিনমান থাকি যোৱা না প্লিজ, তুমি থাকিলে মোৰ ভাল লাগে। তোমাক এৰি যাবলৈ মোৰো মন নাযায়, কিন্তু কিছুমান দায়িত্ব আছে নহয়। তোমাৰ কাৰণে মোতকৈ দায়িত্বহে বেছি ইম্পৰ্টেণ্ট হ'লগৈ। ধেত পাগলি, তোমাক ইয়াত চাবলৈ বহুত মানুহ আছে, সেইকাৰণে সেইটো কথা মই চিন্তাই নকৰোঁ। তথাপিও দুদিনমানতো থাকি যোৱা। হ'ব বাৰু, মই দেউতাৰক ফোন কৰি কথাটো জানি ল'ম কেতিয়া আহে। আচ্ছা মা, নন্দিতাই ফোন কৰিছিলে নেকি? নাই, সিহঁতে আমাক বেয়া পাইছে। আৰু বেয়ানো নাপাব কিয়, নন্দিতা আৰু দীপনৰ বিয়াখন আমাৰ কাৰণেই হ'ল। আমাৰ ভৰসাতে সিহঁতে নন্দিতাক এইখন ঘৰলৈ উলিয়াই দিলে, কিন্তু দীপনে দীপনে সেই বিশ্বাস ৰাখিব নোৱাৰিলে, আৰু সেইবাবে নন্দিতা আৰু মাহীক মই দুখ নিদিওঁ। তেওঁলোকৰ জেগাত যদি আন কোনোবাও হ'লহেঁতেন, তেওঁলোকেও হয়তো তেনেকৈয়ে ভাবিলেহেঁতেন। এগৰাকী নাৰীয়ে নিজৰ স্বামীক হেৰুওৱাৰ দুখ কিমান হ'ব পাৰে, সেয়া মোতকৈ বেছি আৰু কোনো বুজিব নোৱাৰে। হয়তো নন্দিতাই দিয়া অভিশাপবোৰ আজি আখৰে আখৰে ফলিয়ালে। মানে কি হৈছে কচোন, কথাবোৰ খুলি নগ'লে মই তোমাক কেনেকৈ হেল্প কৰিম? কোনে কৈছে মই তোমাৰ পৰা হেল্প বিচাৰিছোঁ বুলি? মইতো ঠিকেই আছোঁ, মোৰ একো প্ৰব্লেম হোৱা নাই দিয়া। আৰু মোৰ পাৰ্চনেল লাইফত কি হৈছে কি নাই হোৱা, সেইটোক লৈ মূৰ ঘমাবলৈ তোমাৰ কোনো দৰকাৰ নাই।
তুমি তোমার লাইফত সুখী আছা তো বাস তুমি সুখী থাকা মই হোর সোয়ালি নহয় যে মোর কিবা প্রবলেম হলে মই সলভ কইব নোৱাৰি राजदार अबिहने तुम जीवन कटाब लगे तुम बुझी पबा मैं जानी शुनी करा ना काको दुख दी नुखोज की तुमक कैसी तुआ कथा मैं बेहद ना मा कि अभिशापुर आखरे आखरे एनेक फलिया तुम दुख नक सको ठीक हो जा फोन कर नंदित आमार आरु हेखन घरर लगत कुनो सम्पर्क नाय तार कथा हुनी मय मोर स्वाली जनिर जीवन तु ठंख करिलु किन्तु मा कुनो किन्तु नाय मोर जार ऊपर थन्दे आसिले तुमालगे तो थानार पै उलिया एनिला गय पेलै एटा साउ पुलिसे की करे नहले मय कि बाटा करিব লাগিব मन मन्दिर मन मन्दिर नंदिता पानी ग्लास दिया सुन नंदी तई नंदित बहुत मिस कर न तय पहरी गलि निकी नंदिता जे तर जीवन ना इतना दीपन पानी ल फोन कर नंदित ना कर तारे तय तर एबार खबर ला ना के फोन कर मोर क्या सहसे हुआ ना सुन नंदिता तर जीवन ले अहत तय निचार निकी दीपन तई गोब तय कि कर मोर ऊर त और दुख है पा मा मैं तर योग्य न सुख आज मोर तर कथा शुनी बड़ भल लगे तय निजर भूल बुझ पारिश तय तर ऊर ले जा बेसि देरी हुआ ना तय तुक क्षमा कर दी তাই মোক ক্ষমা করে দিয়ে নিদি মই নাজানো কিন্তু মই যি ভুল করেছো তাই ওচৰত কেতিয়াও সহজ হ'ব নোৱাৰিম মা মোক অলপ সময় দিয়া দীপন
তুমি মোৰ লগত এনেকুৱা কিয় কৰিলা? বিয়াৰ আগতে তুমি যে মোক কিমান আশা দিছিলা মনত আছেনে? তুমি যে মোক কৈছিলা তোমাক পাই মই বহুত সুখী নন্দিতা। দীপন, ময়ো বহুত সুখী। আৰু মই বিচাৰোঁ মোৰ মানুহজনে মোৰ সুখ দুখৰ মুহূৰ্তত যেন সদায় লগত থাকে। মই কথা দিছোঁ নন্দিতা, জীৱনত যিমানেই ধুমুহা নাহক কিয় আমি দুয়ো একেলগে থিয় হ'ম আৰু বুজাবুজিৰ মাজেৰে আগুৱাই যাম। ক'ত গ'ল তোমাৰ সেইবিলাক কথা? কিয় কিয় তুমি মোক এনেকৈ পাহৰি গ'লা? মোৰ কি দুখ কোৱা? কি কৰোঁ, ফোন এটা কৰি খবৰকে লওঁ নেকি? ফোন এটা কৰি চাওঁ। নাই, নকৰোঁ, সিটো মোক ফোন কৰা নাই, মই কিয় কৰিম? বা, তোৰ চাগে ভিন্দলে মনত পৰিছে। এটা কাম কৰ, ভিন্দলে এবাৰ ফোন কৰিছা। নকৰোঁ, সদায় মই কিয় ফোন কৰিব লাগে? তাৰোতো দায়িত্ব আছে। ইমান দিন হৈ গ'ল ঘৰৰ পৰা আহা, মোৰ এবাৰো খবৰ লোৱা নাই। তেওঁলোকৰ ঘৰত বা এতিয়া কি চলি আছে? ভিন্দৰ কিবা প্ৰব্লেমটো হ'ব পাৰে। এটা কাম কৰোঁ দে, জেঠাইকে নহ'লে ফোন এটা কৰি তেওঁলোকৰ ঘৰৰ খবৰ লওঁ। আমাৰ আৰু সেইখন ঘৰৰ লগত কোনো সম্পৰ্ক নাই। তাইৰ কথা শুনি মই মোৰ ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰিলো। কিন্তু মা, কোনো কিন্তু নাই, তই যা ইয়াৰ পৰা। গলিনে? নন্দিতা, কান্দি কান্দি নিজকে দুৰ্বল কৰি নেপেলাবি, সব ঠিক হৈ যাব। মা, ভগৱানে মোৰ লগত কিয় এনেকুৱা অন্যায় কৰিলে? মই বাৰু কিয় মাক হ'ব নোৱাৰো? মা, কিয় কিয় কোৱা? হেল্ল' হেল্ল' মা। অ ৰূপা, কি কৰি আছা? এ আছোঁ আৰু। তই যে ইমান দিনৰ মূৰত ফোন কৰিলি, মই তোলৈ কেইবাবাৰো ফোন কৰিছিলোঁ। কি হ'ল জানো, ফোনটো নালাগেই। মা, মোৰ ফোনটো বেয়া হৈছিল, ভাল কৰিবলৈ সময় পোৱা নাছিলোঁ। বোৱাৰীক লৈ মাকৰ ঘৰলৈ গৈছিলোঁ যে, আজি আহি পাইছোঁহিহে। অ, তুমি ভালেই আছানে? আছোঁ আৰু, বৰ ভাল নহয়। কিয়, কি হ'লনো? তই আহিবি, আহিলে সকলো ক'ম। মই কাইলৈকে যাম বাৰু। বাৰু, আহিবি। হ'ব দিয়া মা, মই কাইলৈ গৈ আছোঁ, এতিয়া ৰাখোঁ। অঁ। ঘৰত আকৌ কি হ'লনো? শুনচোন, এইফালে মোৰ টেনচন হৈ আছে, তহঁতি উৎপাত নকৰিবি দে, যা। হ'ব দে, বল।
তই আজিহে আমাৰ খবৰ সুধিব টাইম পালি। তহঁতেই দেখোন মোৰ পৰা দূৰে দূৰে থাক। বৌৰ খবৰ লৈছ? নাই লোৱা। মোৰ যাৰ ওপৰত সন্দেহ আছিলে তোমালোকেতো থানাৰ পৰা উলিয়াই আনিলা গৈ পেলাই। এতিয়া চাওঁ পুলিচে কি কৰে, নহ'লে ময়ে কিবা এটা কৰিব লাগিব। হয় ইন্সপেক্টৰ, কি এতিয়ালৈকে একো ক্লু উলিয়াব পৰা নাই? আপোনালোকে কৰি কি আছে? ঠিক আছে, কিবা খবৰ পালে মোক লগে লগে জনাব। ইন্সপেক্টৰে কি ক'লে? কি ক'ব আৰু, একো সুংসূত্ৰই উলিয়াব পৰা নাই। মোৰ যাৰ ওপৰত সন্দেহ আছিলে তোমালোকেতো থানাৰ পৰা উলিয়াই আনিলা গৈ পেলাই। এতিয়া চাওঁ পুলিচে কি কৰে, নহ'লে ময়ে কিবা এটা কৰিব লাগিব। কমল, ই মোৰ কথা কি কৈ গ'ল? নাই, তেনেকুৱা একো কোৱা নাই। ৰাজভাগিনক বিচাৰি পোৱা নাই, তাৰেই চিন্তা। চিন্তাটো সকলোৰে হৈছে। অ, মোৰ কামলৈ যাবলৈ ওলাবলৈ আছেই, কি কৰিব, মায়ে দিয়া দায়িত্ব পালনটো কৰিবই লাগিব। আহোঁ। দাদা ল, মায়ে দি পঠাইছে। নালাগে দে, আজিকালি তোৰ লগত কথা পাতিবলৈ ভয়েই লাগে। তই যেনেকেহে ৰিয়েক্ট কৰ তেনেকৈনো কিয় ভাবিছ? কাৰণ তই বাধ্য কৰাইছ। আহ না ব, খবৰ কোৱা। ভাল, পঢ়া শুনা ভালে চলি আছে? আৰু মিলি? তাইৰো ভাল চলিছে। কেতিয়াবা কামৰ প্ৰেছাৰ থাকিলে নহ'লে টেনশ্যন হৈ থাকিলে এইবোৰ হৈ যায় আৰু, তহঁতে এইবোৰ ধৰি নাথাকিবি। তই আজিহে আমাৰ খবৰ সুধিব টাইম পালি। তহঁতেই দেখোন মোৰ পৰা দূৰে দূৰে থাক। বৌৰ খবৰ লৈছ? নাই লোৱা। কিয়? এইবোৰ কথা তই এতিয়াই বুজিব পৰা হোৱা নাই। তই ভবাৰ দৰে মই ইমান সৰু হৈ থকা নাই। হয় নেকি? তই নকলেও মই চব কথা বুজি পাওঁ। বাৰু, তই কি বুজিছ? মই এইটোৱেই বুজো যে মানুহে ভুল কৰেই, কিন্তু সময় থাকোঁতে সেই ভুলটো শুধৰণি কৰিলে চব ঠিক হৈ যায়। তই সঁচাকৈ বহুত ডাঙৰ হ'লিও। মানে তই বুজিছ মই কি কৈছো? বুজিছ যদি ভাল কথা। বুজিছো মোৰ বুঢ়ী আইতা, আপুনি যি কৈছে মই সকলোবোৰ বুজিছো। তেনেহলে শুভকামত দেৰি কিহৰ, যা বুক ঘূৰাই লৈ আনগৈ, আমি বুক খুব মিছ কৰি আছো। সোনকালে আনিবি কিন্তু। ময়ো তোৰ বুক বহুত মিছ কৰিছোঁ, কিন্তু কি কৰিবি, মই যিটো ভুল কৰিছোঁ তেওঁ চাগে মোক কেতিয়াও মাফ নকৰিব। তুমি ইমান দিন ক'ত আছিলা? মোৰ যে এবাৰো খবৰ ল'বলৈ তুমি নাহিলা। এতিয়া আহিছো নহয়, তুমি মোক বহুত মিছ কৰি আছিলা। আই লাভ ইউ। আই লাভ ইউ টু। তোমাৰ ভায়েৰাক অলপ বুজাবা। ইয়াৰ মাজত আকৌ কমল কেনেকৈ আহিল? সমস্যাটো আপোনাৰ আৰু দাদাৰ মাজতহে আছিল। এতিয়া সমস্যা বঢ়াইহে দিলে তোমাৰ ভায়েৰাই। সি আকৌ কি কৰিলে? তুমি সকলোবোৰ জানিও নজনাৰ ভাও নধৰিবা। এতিয়া সকলোবিলাক সিয়ে চম্ভালি থকা নাই জানো? মাৰ চকুততো মই বাহিৰা মানুহেই হৈ পৰিছো। সি চম্ভালিছে,
কারণ তাক মায়ে এবুর কৰিব দিছে নহয় আসলতে কি পরিস্থিতির সুবিধা লৈছে রাজবাৰ এনেক কেনেগৈ নহব পাৰে হি বাৰু গোল কলৈ হেবুৰ চিন্তা কৰি কৰিয়ে মই একো পাৰ পোৱা নাই মনলৈ অনবৰতে বেয়া ভাবুৰ আহি থাকে কি হল একো হোৱা নাই মোৰ মত নাই বলে ফোন কৰিছিলি মন মন